hello everyone welcome to crack a pc a.g আজি আপোনালোকৰ কাৰণে এটা ভিন্ন চাদৰ ভিডিঅ' লৈ আহিছোঁ খুবেই সৰু কিন্তু খুবেই গুৰুত্বপূৰ্ণ এটা ভিডিঅ' হ'ব আমি আশা কৰিছোঁ আৰু এইটোৰ ওপৰত বহুতেই ৰিকুৱেষ্ট কৰিছিল সেই ৰিকুৱেষ্টৰ ওপৰতে আমি ভিত্তি কৰি পেলাই আমি ভাবিলোঁ যে এই ভিডিঅ'টো আগবঢ়াটো খুবেই দৰকাৰী হ'ব ইটছ আবাউট দ্য চব্ৰিকেটছ ইয়াত আপোনালোকে দেখিছে অ ফেমাছ আছামিছ পাৰ্চনেলিটিছ ত' আমাৰ অসমীয়া স্বমাধ্য ব্যক্তিসকলক বিখ্যাত কি নামেৰে জনা যায় কি উপাধিৰে তেওঁলোকক সম্বোধিত কৰা গৈছিল সেই বস্তুটোৰ ওপৰত এই প্ৰায় আমাৰ এ পি এছ চি পেপাৰবিলাকত আহি থাকে ত' এই মনত ৰখাৰ কাৰণে বিভিন্ন ধৰণৰ উপায় আমি অৱলম্বন কৰিব লগা হয় ত' তো সেই বস্তুখিনিকে আলোম কৰি পেলাই আমি ভাবিলোঁ যে এটা আমি ভিডিঅ' প্ৰিপেয়াৰ কৰোঁ তো আমি ইয়াতে ইম্পৰ্টেণ্ট গোটেইখিনি চব্ৰিকেটছ আমি অসমীয়া ব্যক্তিসকলৰ ওপৰত কি কি চব ব্ৰিকেটছ আছে আমি আলোচনা কৰিম একেলগতে আমি সেই চব ব্ৰিকেটছখিনি কি সহজ উপায়েৰে ইজি ট্ৰিকছ ইউজ কৰি পেলাই আপোনালোকে মনত ৰাখিব পাৰিব পৰীক্ষাত সহায় হোৱাকৈ আমি সেইখিনিও আপোনালোকক এটা আইডিয়া দিবলৈ চেষ্টা কৰিম তো আহক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ইয়াত মই তিনিখন লিষ্ট প্ৰিপেয়াৰ কৰিছোঁ ফাৰ্ষ্ট লিষ্টখন আপোনালোকে মষ্ট ইম্পৰ্টেণ্ট বুলি ধৰিব পাৰে ইয়াৰ পিছত যিখন লিষ্ট হ'ব সেইখন আপোনালোকে ইয়াতকৈ অলপ লিষ্ট ইম্পৰ্টেণ্ট বুলি ধৰিব পাৰে আৰু তিনি নম্বৰ লিষ্টখন মই যিখন দেখাম সেইখন একেবাৰে আপোনালোকে কমন যিখিনি আপোনালোকে কোনো ট্ৰিক্সৰ দৰকাৰ নাই একেবাৰে কমন একেবাৰে জনা তো মই তিনিটা কেটেগৰীত বস্তুটো ক্লাছিফাই কৰিছোঁ প্ৰথম আমি আটাইতকৈ মষ্ট ইম্পৰ্টেণ্ট যিখিনি ফ্ৰিকুৱেণ্টলি আহি থাকে আৰু ফ্ৰিকুৱেণ্টলি আমি মনত ৰাখিব লাগে আমি সেইখিনি ডিছকাছ কৰোঁ তো ইয়াত প্ৰথম মই ৰাখিছোঁ অগ্নিকবি ত' আমি জানো অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য কেনেকৈ মনত ৰাখিব ট্ৰিক্সটো হৈছে অগ্নি বুলি ক'লে আমি কি জানো অগ্নি মানে জুই জুই বুলি ক'লে জুইৰ ৰং কি হয় কমলা হয় ত' সেইকাৰণে অগ্নিকবি বুলি ক'লে কমলাকান্ত ভট্টাচাৰ্য ঠিক আছে দুই নম্বৰতে আছে অতীন্দ্ৰবাদী কবি নলিনীবালা দেৱী অতীন্দ্ৰবাদী বুলি ক'লে আপোনালোকে ইয়াতে ইন্দ্ৰ আছে ইন্দ্ৰ বুলি ক'লে আপোনালোকে মনত ৰাখিব পাৰে ইয়াতে ইন্দ্ৰ বুলি ক'লে দেৱতা দেৱতা বুলি ক'লে আপোনালোকে মন যায় দেৱী তো যিমান চব্লিকেটছৰ মানে পাৰ্চনেলিটি আছে দেৱী বুলি থকা নলিনীবালা দেৱী এটাই আছে তো নলনীবালাটো মনত নাৰাখিলেও আপোনালোকে দেৱীটোত মনত ৰাখিব পাৰে যে অতীন্দ্ৰ মানে ইন্দ্ৰ ইন্দ্ৰ বুলি ক'লে দেৱতা তাৰ লগত দেৱী আহিব তো অতীন্দ্ৰবাদী কবি নলনীবালা দেৱী ঠিক আছে তিনি নম্বৰত আছে বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা কেনেকৈ মনত ৰাখিব ইয়াত বকুল আছে এতিয়া বকুল গছ আমাৰ ডাঙৰকৈ চাহ দিয়ে চাহ পৰি থাকে হয়নে বকুল পৰি থাকে মানুহবিলাকে তাত বুটলিব যায় তো বকুল বুলি ক'লে আনন্দ দিয়ে মানুহে বকুলৰ তলত আনন্দ লহিব যায় তো সেইকাৰণে বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা এতিয়া ইয়াতে এটা মন ৰাখিবলৈ কথা হ'ল যে আনন্দ চন্দ্ৰ বৰুৱা আৰু আনন্দ চন্দ্ৰ আগৰ বালা দুইটা নামে সমানে আহি যায় আগৰৱালাটো কিন্তু ভাঙনি কয় আগৰ বালাটো এইটো নহয় বুলি আপোনালোকে কেনেকে মন ৰাখিব ত' এইটো মই এক গুলিত দুই ছেকেণ্ড নিচিনা কৰি দিম চাব ইয়াতো আগৰ বালা আছে এইটো বৰুৱা আছে তো চাওক আগবেলা হ'লে জেনেৰেলি কি হয় মাৰোৱাৰী মানুহ হয় ইন জেনেৰেল কৈছোঁ তো মাৰোৱাৰী মানুহবিলাক তেওঁলোকে ব্যৱসায়ত ব্যস্ত থাকে তেওঁলোকে বিজনেছত তেওঁলোকৰ টপ প্ৰয়েৰিটি হয় তেওঁলোকৰ কি হয় এই বস্তুখিনি এনেকৈ ভকুলৰ তলতকৈ আনন্দ কৰিব বা এইখিনি কৰিব তেওঁলোকৰ সময় নহয় হয়নে আমি যেনে অসমীয়া মানুহবিলাকে আমি এইবিলাকত যাওঁ বকুলৰ তলত আনন্দ লব যাওঁ কবিতা লিখিব যাওঁ মাৰোৱাৰী মানুহবিলাকত তেওঁলোকৰ সময় নহয় তেওঁলোকে ব্যস্ত থাকে তো সেইকাৰণে মনত ৰাখিব যে ভকুলৰ তলত আনন্দ ললহিব গৈছে মানে কোনে গৈছে অসমীয়া মানুহবোৰে গৈছে মাৰোৱাৰী মানুহ যাব নোৱাৰে তো আল্টিমেটলি আগৰবালা নহয় হয়নে বকুল বৰ্ণৰ কবি হ'লে কোন হ'ব প্ৰথমটো বকুল বোলে আনন্দ হ'ব কিন্তু আনন্দ চন্দ্ৰ কোন হ'ব বৰুৱা হ'ব অসমীয়া মানুহজন হ'ব আগৰবালৈ বুলি ক'লে সেইটো বকুল বৰ্ণৰ কবি নহ'ব ভাঙনিকৰ হ'ব দুইটা হৈ গ'ল নেক্সট আহিব আপোনাক বিদ্ৰোহী কবি এতিয়া বিদ্ৰোহ বুলি ক'লে কি হয় আপোনালোকৰ যিটো আমাৰ আমি ৰিভল্ট বুলি কওঁ ৰিভল্ট হোৱাৰ লগে লগে তাত কি হ'ব মাৰপিট হ'ব কাজিয়া হ'ব আপোনালোকৰ প্ৰতিবাদ হ'ব হয়নে তো তাত কি হ'ল কি প্ৰহাৰ সেনেকৈ মনত ৰাখিব পাৰে বিদ্ৰোহ বুলি ক'লে প্ৰহাৰ হ'ব তো প্ৰসন্ন লাল আৰু যদি ইজি বুলি চাই লাল বুলি আছে হয়নে প্ৰসন্ন লাল লাল আছে মানে বিদ্ৰোহ বুলি ক'লে কাজিয়া হ'ব মাৰপিট হ'ব তাত আপোনালোকে তেজৰ নদী ব'ব ত' তেজ বুলি ক'লে লাল সেইকাৰণে বিদ্ৰোহ বুলি ক'লে ৰঙা লাল প্ৰসন্নলালাল চৌধুৰী ঠিক আছে নেক্সট পইণ্টটো বিহুগী কবি এইটো আমি জানো একচুৱেলি বিহুগী কবি ৰঘুনাথ চৌধুৰী ইজি হয় কিন্তু তথাপিও যদি ইয়াত ট্ৰিক এটা লগাব পাৰোঁ আপোনালোকে চাব পাৰে বি আছে তো মই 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 একদম ৰিচেণ্ট এটা বস্তু মই মনত পেলাই পেলাই কৈছোঁ ৰঘুপতি বুলি আমাৰ চিনেমাখন আহিছিল হয়নে ত' ৰঘুপতিত ৰঘুপতি একদম এটা ৰেবেল কেৰেক্টাৰ এটাৰ আছে ৰঘুপতি কি কৈছে গোটেই দুষ্মনবিলাকৰ কাৰণে বি হৈ গৈছিলোঁ আপোনালোকে মানে বি বি বুলি ক'লে কোন বি হৈ গৈছিল ৰিচেণ্টলি ৰঘুপতিৰ চিনেমা ৰঘুপতি ঠিক আছে ত' বি বুলি ক'লে ৰঘুপতি তেনেকৈ মনত ৰাখিব পাৰে বাকী ইজি হয় বিহুগী কবি ৰঘুনাথ চৌধুৰী জানো নেক্সট বনফুলৰ কবি বৰ্ণফুল ফুলৰ কবিটো কেনেকৈ মন্তব্য যতীন নথ দৌৰা আকৌ মই চিনেমা ট্ৰিক্স লগাইছোঁ এতিয়া বনফুল বুলি ক'লে বনত বনৰীয়া ফুলবোৰ এতিয়া ফুলবোৰ আমাৰ জেনেৰেলি ক'ত আমি আমাৰ শ্বুটিংছবিলাকত ইউজ হয় চিনেমা শ্বুটিং চিনেমা বুলি ক'লে অসমীয়া চিনেমাতে মন কৰোঁ যতীন বৰাই আমাৰ চিনেমা কৰে অসমীয়া চিনেমা বুলি ক'লে আমি যতীন বৰাৰ কথা মনত থাকোঁ তো সেনেকৈ মন্তব্য পাইছে বনফুল বুলি ক'লে ফুলবোৰ চিনেমাত ইউজ হয় চিনেমা কোনে কয় যতীৰ যতীন বৰাই কৰে তো সেইকাৰণে বনফুলৰ কবি যতীন্দ্ৰনাথ দৌৰা নেক্সট আছে আমাৰ ধনী কবি বীৰেন্দ্ৰ চন্দ্ৰ বৰুৱাই কেনেকৈ ধনী ধনী বুলি ক'লে ধনী ক'ৰ পৰা ওলায় ধনী মানে চাউণ্ড হয়নে তো ভি ক'ৰ পৰা ওলাই বিনাৰ পৰা ওলায় বিনা বুলিও ক'লে ইয়াতে বিনা আহি যাব বিনন্দ্ৰ চন্দ্ৰ ধনী বুলিও ক'লে বিনা বিনন্দ্ৰ চন্দ্ৰ বৰুৱা নেক্সট আৰু গীতি কবি পাৰ্বতী প্ৰসাদ বৰাই কেনেকৈ মনত ৰাখিব গীতি গীতি বুলি ক'লে গীতা আহিব গীতাটো হিন্দু ধৰ্মৰ লগত জড়িত হিন্দু ধৰ্ম বুলি ক'লে পাৰ্বতী আহি যাব তো আপোনালোকে সেনেকৈ মন ৰাখিব পাৰে গীতি কবি বুলি ক'লে গীতা গীতা মানে হিন্দু ধৰ্ম পাৰ্বী গীতি কবি পাৰ্বী প্ৰসাদ বৰা নেক্সট আহিব জ্ঞান মালিনী কবি বহুত ইম্পৰ্টেণ্ট মফিজুদ্দিন আহমেদ হাজৰিকে কেনেকৈ মন ৰাখিব পাৰে জ্ঞান বুলি ক'লে জ্ঞান জ্ঞানী মানুহে কি কৰে মাফ কৰিব জানে যিমান জ্ঞানী হয় মানুহবিলাকে মাফ কৰিব শিকে তো জ্ঞান বুলি ক'লে জ্ঞানী মানুহে মাফ কৰে ত' মাফ মফিজুদ্দিন আহমেদ হাজৰিকা নেক্সট আহিব পাপৰিৰ কবি গণেশ চন্দ্ৰ গগৈ পাপৰি বোলে পাপ আছে পাপ কোনে এতিয়া সন্ধান কৰে কাৰ ওচৰত বোলে খণ্ডনে ভগৱানৰ ওচৰত হয়নে তো গণেশ ভগৱান হয় তো পাপ পাপৰিৰ কবি পাপ আছে পাপ কোনে মোচন কৰে গণেশ ভগৱানে মোচন কৰে তো পাপৰিৰ কবি গণেশ চন্দ্ৰ গগৈ নেক্সট আহিব শেৱালিৰ কবি শেৱালিৰ বুলি ক'লে ৰত্নকান্ত বৰগাঁৱতী কেনেকৈ মনত ৰাখিব শেৱালি সেৱা আছে সেৱা ভাৰত চৰকাৰ বা চৰকাৰে সেৱা কৰিলে আপোনাক কি দিয়ে ৰত্ন দিব ৰত্ন বঁটা অসমৰত্ন ভাৰত ৰত্ন তো আপোনালোকে মনত ৰাখিব সেৱা বুলি ক'লে সেৱা আগবঢ়ালে আপোনাক ৰত্ন বঁটা দিয়া যাব ভাৰতৰত্ন অসমৰত্ন তো শেৱালীৰ কবি ৰত্নকান্ত বৰগাৱতী নেক্সট আছে প্ৰেম আৰু ৰদালিৰ কবি হীৰেণ ভট্টাচাৰ্য হয়নে তো এতিয়া ৰদালিৰ বুলি ক'লে ৰদালি কোনে দিয়ে ৰ'দেই ৰদালি দিয়ে এতিয়া ৰ'দত কি জিলিকে ৰদালিত কি জিলিকে হীৰা জিলিকে ত' ৰদালি কবি বুলি ক'লে হীৰেণ ভট্টাচাৰ্য ঠিক আছে এইখিনি আটাইতকৈ ইপৰ্টেণ্ট আছিল নেক্সট মই ক'ব পাৰোঁ এইখিনি লিষ্ট ইম্পৰ্টেণ্ট বুলি ক'ব পাৰে আগৰখিনিতকৈ ষ্টিল মই এটা ট্ৰিক কিছুমান দিম অভিনয় চাৰ্জাৰ আছে অভিনয় চাৰ্জাৰ ব্ৰজনাথ শৰ্মা অভিনয় বুলি ক'লে এক্টিং হয় এক্টিঙৰ কাৰণে আমাক ব্ৰেণ্ড লাগে যিকোনো ব্ৰেণ্ডত আমাৰ ব্ৰেণ্ডবোৰৰ থ্ৰে আমাৰ এক্টিং প্ৰডাকশ্যনবোৰ হয় ত' অভিনয় বুলি ক'লে ব্ৰেণ্ড ব্ৰেণ্ড বুলি ক'লে তাত ব্ৰজনাথ শৰ্ম অভিনয় ব্ৰজনাথ শৰ্মা নেক্সট আহিব অসম কেশৰী অম্বিকাকেৰি ৰাজচৌধৰী কেশৰী বুলি ক'লে কেশৰ কেশৰটো আমি কিহত ইউজ কৰোঁ বিভিন্ন ধৰণৰ জুচ বিভিন্ন ধৰণৰ সেইটো ইউজ কৰোঁ টেষ্টটো বাঢ়ে কেশৰ বুলি ক'লে আপোনালোকে মেংগ' জুচত আমি ইউজ কৰোঁ তো আপোনালোকে মনত ৰাখিব কেশৰী বুলি ক'লে কি হয় আম হয় চৰি কেশৰ বুলি ক'লে আম কেশৰ আম আম্বিকাগিৰি ৰাজহত এনেকৈ মনত ৰাখিব পাৰে নেক্সট আহিব বাঘ্মীবৰ বুলি ক'লে নীলমণি এখন বাঘমীবৰ বেগ আছে ত' বেগ বেগটো আমাৰ কি হয় আপোনালোকে মনত ৰাখিব বেগ নীলা ৰঙৰ বেগ এটা আছিল বুলি মনত ৰাখিলে বেগটো কি ৰঙৰ আছিল নীলা ৰঙৰ ত' বাঘমীবৰ বেগ আছে নীলমণি ফুকন অ'কে নেক্সট আছে বন কোঁৱৰ আনন্দীৰাম দাস বুলি আছে ইয়াতে আনন্দটো কাৰণ আনন্দৰ ওপৰত অলৰেডি আমাৰ এটা হৈ গৈছে লজিক তো ইয়াতে আপোনাৰ আনন্দীটোত ফকাচ কৰিব নালাগে আপোনালোকে ৰামটোত ফ'কাছ কৰিলেও চাওক বন কোঁৱৰ বন আছে বন মানে আমাৰ বনত কোনে গৈছিল ৰাম চন্দ্ৰই গৈছিল হয়নে ৰামচন্দ্ৰই চৈধ্য বছৰৰ কাৰণে বনৰ ভাগ গৈছিলো বন কোঁৱৰ মানে বন বনত কোনে গৈছিল ৰামে গৈছিল তো ৰামযোৰ আছে আনন্দী ৰামদাস বন কৰ আনন্দী ৰামদাস ক'ব নে নেক্সট দেশপ্ৰাণ আছে প্ৰাণ প্ৰাণটো এটা ব্ৰেণ্ড হয় বিজনেছ বহুত মানে ডাঙৰ বিজনেছ প্ৰডাক্ট হয় তো বিজনেছ ডাঙৰ হ'লে কি হয় লক্ষ্মী বাস কৰে পইচা আহে হয়নে তো প্ৰাণ বুলি ক'লে বিজনেছ বিজনেছ বুলি ক'লে লক্ষ্মী দেশ প্ৰাণ লক্ষ্মীনত লক্ষ্মীধৰ শৰ্মা হ'ব নেক্সট লৌহ মানুহ লৌহ বুলি ক'লে লোহা এতিয়া লোহা বুলি ক'লে আমাৰ বিষ্ণুৰ কি থাকে চক্ৰ থাকে চক্ৰটো লোহাৰ হয় গদা থাকে গদাটো লোহাৰ হয় হয়নে তো লৌহ বুলি ক'লে লোহা লোহাৰস্থ কাৰো থাকে বিষ্ণুৰ হাতত থাকে তো লৌহ মানুহ বিষ্ণুৰাম মেগী ঠিক আছে নেক্সট লোকনায়ক লোকনায়ক বুলি ক'লে আমি মাউণ্ট ৰাখিব পাৰোঁ অমীয় কুমাৰ দাস কেনেকৈ মাউণ্ট ৰাখিম নায়ক চিনেমাখন আপোনালোকে জানে নায়কত অনিল কাপুৰৰ চিনেমাখন নায়কত ভিলেইন কোন আছিল অমৰিশ পুৰি আছিল ঠিক আছে ত' নায়ক বুলি ক'লে অমৃত পুৰি ভিলেইন টো অ'ম অমৃত পুৰী ওম ত' লোকনায়ক অমিয় কুমাৰ দাস ঠিক আছে নেক্সট লুইত ক'ৰ এতিয়া লুইত বুলি ক'লে আমি জানো ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ কি হয় বহুত ৰোধ হয় বছৰে বছৰে একদম গুচৰি গুমৰি উঠে বানপানী গৰাখৰণীয়া কৰে হয়নে একদম ভয়ংকৰ অৱস্থা কৰে তো লুইত বুলি ক'লে লুইত ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ ৰোড হয় ত' ৰুদ্ৰ লুইত কুদ্ৰ বৰুৱা নেক্সট আছে নট সূৰ্য সূৰ্য বুলি ক'লে কি হ'ব সূৰ্য মানে কি হ'ব সূৰ্য আহিলে গৰম আহে গৰম হ'লে আমাক কি লাগে ফেন লাগে ত' ফেনৰ পৰা আহিব ফণী শৰ্মা ফণি শৰ্মা হয়নে তো সূৰ্য বুলি ক'লে নট সূৰ্য কি হ'ব ফণীশৰ্মা নেক্সট আছে প্ৰতিমাৰ ফনিকৰ প্ৰতিমা বুলি ক'লে কি হয় প্ৰতিমা বুলি ক'লে দুৰ্গা পূজা দুৰ্গা পূজাত প্ৰতিমাত আমি সেৱা কৰোঁ হয়নে দুৰ্গা পূজা কি হয় ৰাতি হয় ৰাতি চন্দ্ৰ ওলায় সেনেকৈ মনত ৰাখিব পাৰে তো প্ৰতিমা বুলি ক'লে দুৰ্গা পূজা ৰাতি হ'ব তো চন্দ্ৰ ওলাব তো সেইকাৰণে প্ৰতিমা চন্দ্ৰ প্ৰতিমাৰ খনিকৰ চন্দ্ৰ কুমাৰ গা বোলা নেক্সট সিংহ পুৰুষ সিংহ বুলি ক'লে আপোনালোকে মনত থাকে সিংহ নামঘৰত থাকে নামঘৰত আমি কৃষ্ণ কৃষ্ণ বুলি নামঘৰত সোমোৱা নামঘৰ বুলি ক'লে কৃষ্ণ কৃষ্ণ নাই কৃষ্ণৰ লগত থাকে ৰাধা কৃষ্ণ বুলি ক'লে ৰাধা এনেকৈ মতে ক'ব সিংহ নামঘৰত থাকে নামঘৰ কৃষ্ণ কৃষ্ণ ৰাধা সিংহ পুৰুষ বুলি ক'লে ৰাধা গোবিন্দ নেক্সট থাকিব ত্যাগবীৰ ত্যাগবীৰ বুলি ক'লে যে বীৰ আছে বীৰটো এটা বহুত ইম্পৰ্টেণ্ট এটা ফেমাছ কেৰেক্টাৰ কিহৰ আছিল আপোনাৰ চ'লেখনৰ বিৰো বুলি ক'লে আমি কাক জানো বিৰু বুলি ক'লে ধৰ্মেন্দ্ৰ ধৰ্মেন্দ্ৰৰ এতিয়া ৱাইফ কোন আছিল হেমামালিনী তো ধৰ্মেন্দ্ৰ বীৰ বুলি ক'লে বিৰু বিৰু ধৰ্মেন্দ্ৰ ধৰ্মেন্দ্ৰ হেমামালিনী হয়নে তো ত্যাগ বিৰ বুলি ক'লে বীৰ হেমা হেমচন্দ্ৰ বৰুৱা ঠিক আছে সেনেকৈ মনত ৰাখিব পাৰে তো এইখিনি আমাৰ ইম্পৰ্টেণ্ট আছিল নেক্সট মই কেইটামান একদম কমন ৰাখিছোঁ আপোনালোকৰ কোনো ট্ৰিক নালাগে আপোনালোকে খালী চাই যাওক এই নামকেইটা আমাৰ সৰুৰ পৰা আমাৰ মনত থাকে দেশভক্ত বুলি ক'লে তৰুণৰাম ফুকন কলাগুৰু বুলি ক'লে বিষ্ণুপ্ৰসাদ ৰাভা কৰ্মবীৰ বুলি ক'লে নবীন চন্দ্ৰ বৰদলৈ লোকপ্ৰিয় বুলি ক'লে গোপীনাথ বৰদলৈ ৰসৰাজ বুলি ক'লে লক্ষ্মীনাথ বেজবৰুৱা ঠিক আছে ৰসৰাজ বুলি ক'লে লক্ষ্মীনাথ বেজবৰুৱা ৰূপকৰ বুলি ক'লে জ্যোতিপ্ৰসাদ অগৰৱালা উপন্যাস সম্ৰাট বুলি ক'লে আমি জানো উপন্যাস ৰজনীকান্ত বৰদলৈ উপন্যাস আৰম্ভ কৰিছিল মিৰিজৰি হয়নে এই বস্তুকেইটা একদম ইজি আপোনালোকে মনত ৰাখিবৰ কাৰণে কোনো ট্ৰিক নালাগে তেতিয়া খিনি মই ইজি হিচাপে ক্লাছিফাই কৰিলোঁ ইয়াৰ আগৰ যিখিনি কৰিলোঁ মই লিষ্ট ইম্পৰ্টেণ্ট হিচাপে ক্লাছিফাই কৰিলোঁ আৰু আটাইতকৈ ইম্পৰ্টেণ্ট এইখিনি কবি থকাখিনি এই কবিবোৰ খুব ফ্ৰিকুৱেণ্টলি আহে মই মষ্ট ইম্পৰ্টেণ্ট হিচাপে মই ক্লাছিফাই কৰিলোঁ তো এইখিনি আপোনালোকে চালে মই ভাবোঁ আপোনালোকৰ কাৰণে বহুত সেই ভিডিঅ'টো উপকাৰী হ'ব আপোনালোকে শ্বৰ্ট ট্ৰিক্সবোৰ যদি ভাল পাইছে আমাক কমেণ্টত জনাব পাৰে আৰু ফাৰ্ডাৰ যিখিনি ইয়াত বাহিৰেও আপোনালোকে কিছুমান যদি ইম্পৰ্টেণ্ট বুলি ভাবে মই সেইখিনি ইম্পৰ্টেণ্ট বুলি ভাবানে কাৰণে মই ইয়াতে ৰখা নাই যদি ভাবে তাৰ কাৰণেও আপোনালোকে মই দিয়াৰ নিচিনাকৈ আপোনালোকে ট্ৰিক্স উলিয়াই পেলাই নিজে মনত ৰাখিব পাৰে ঠিক আছে ভিডিঅ'টো আমি ইয়াতে শেষ কৰিছোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে মই আগবাঢ়াম আমাক যদি ভাল পাইছে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আগলৈকো ভিডিঅ' পাবৰ কাৰণে আপোনালোকে আমাক ফ'ল' কৰিব থেংক ইউ চি ইউ অল